ওই দাদা কি বা তেল আছে না কি তেল তেল পাহৰলি নহয় কি বা তেল বুলি কৈছিল মোবাইল তেল মোবাইল তেল ও মোবাইলৰ নেটত এড্ৰেছ চাই কিনিব আহিছো সাগে পিছে নামটো কচোন শে নামতে মনো নপৰে নহয় মুঠতে কি বা তেল আৰু ও তোক মিঠা তেল লাগে মানে ও আপা ঘৰত ঘূৰি আহিল নহয় হা কি আপা ঘৰত ঘূৰি আহিছি ঐ তই সচাই কৈছা তো আও মই দেখোন কথা কলে তই বিশ্বাসে নকৰা কিয় হে এ চাও কচাম খাই কৈছো আপা নহয় ঘৰত ঘূৰি আহিছি এ বাবা তই কথা তখন গম পালি হে বাবা কি কত আছিল বোলে আৰু কি কৰি আছিল ঐ তোক কিয় লাগে হা তোক কিয় লাগে যা ভিতৰত গেলি যা ভাইরে আহি গল লাগে কিয়া মোর ভাইটো আহি ঘর পাওয়া আপনি বেয়া খাব না নাকি কি কথা কহে তোর ভাইটো আহি ঘর হলছি মই কিয়া বেয়া পামনু পিছে সিদিনা যে তই আমার ঘর দিয়ে কম খান হলস্থুল বললি না কিনো চালাই মারাই নালগা কথা কই ভাইটো ঘরত নোহোয়া হওয়াত মোর কিমান দুঃখ লাগি আছিল সেটো মইহে জানো আপনালোকে কি বুঝি পাব ওই ডাঙ্গাটি তোর ভাইটো যে মোর আপিটু চুরি দেখে ধমকি দিছিল হ্যাঁ তিতাকে আমি হলস্থুল করব না লু হই কিন্তু আমি তো হাত ধরে নহয় ও ভদ্রতার খাতিরত আকো নকল্লু মই হান নহয় চুরি খানে দি কি আপনা সোয়ালিক মারবা নরে দিও হ্যাঁ কি কথা কহে তই ওই তই যদি মোক পিস্তল দেখো নহয় গুলাবি বুলি মোর ভয় লাগবে পিস্তলের ভিতরে গুলি আছে না নাই একলাখান কথা ভাববার সময় নাই হব দিও ইটা আকো পুরনা কথা খুচুরি নতুনকে এখন কাজা সৃষ্টি করবা নালগে মোর ভাইটু ঘর আসি পালা যেতিয়া ইটা আর ইমান চিন্তা নাই মুঠতে ভবিষ্যতে যাতে এনেকুয়া ঘটনা আর নঘটে তার কারণে কিন্তু আপনালোকও সাবধান হব মই সাবধান হম মনোযোগ দিম তয়ো কিন্তু কথাবিলাকত অলপ মন দিবি বুঝছা হয় হব দিয়ক আপনি এটা কত যাবা আছিল যা ময়ো যাওঁ দিয়ক যা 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 ও ডাঙ্গাটি ভাই এই ৰসু ৰসু তোৰ লগত কথা আছে কি কথা নো এই ৰসু ৰ এই তোৰ লগত কথা এটা আছে কি কথা কচোন এই হাপা আৰু চেনি গেছটো কি হ'ল এ কি হ'ব আৰু এই হুপাক লৈ তো সিহঁতৰ ঘৰৰ লগত মোৰ কিমান কাজিয়া গৈছে বাপা কাজিয়াকে কৰি থাকিব লগা হৈছে হে মুখাত ধৰি সেইকাৰণে হাপাক ভাল ছোৱালী এটা চাই বিয়া কৰি দি অঁ ভাল ছোৱালী চাই তো মই বিয়া কৰাব ইচ্ছা কৰিছোঁ ইমান ভাল ছোৱালী আৰু তাই হৈছে এটা বদনামী ছোৱালী তাই বদমাচ অঁ তাই নিচিনা ছোৱালী এটাক মই ঘৰ সুমি পেলাই বোৱাৰী কৰি লওঁ নেকি কোনেনো আপুনি কিনো কথা কম এইটো আমাৰ চাহাব নহয় নাকি নহয় তোৰ চাহাব বোলে তালিমি অতৰ ঘৰতে আছে গোবিন্দ ফুলানাথ কৃষ্ণ তোমাৰ মহিমা অপাৰ দেই এওঁলোকক যে ভুলটো ভাঙি দিলা অশেষ ধন্যবাদ দিছোঁ তোমাক কৃষ্ণ মা কুসুম আমাৰ চাহাবৰ লগত একে দেখোন পুৰা মিলি গৈছে আৰে ওই হুখৰি কি ফলা শুনি ফলা কি ফলা অসভ্য নেকি শুনছি না আপুনি যত পৰা আহিছে তোৰ লাগিয়ে গুচি যা আমাৰ অলপমান ভুল হৈ গেল বেয়া চেয়া নাপাব আৰু কিয়নো তেনেকে কয় বাৰু কৃষ্ণ গোবিন্দ ভুলানা এ বেলিমা যাওঁ যাওঁ এইখন অচিনাকি গাঁৱত মই ক'ত যাওঁ বাৰু ক'ত থাকিম বাৰু ঐ মিম চাহাব মোৰ লগত কিন্তু ৰাতি শুব নোৱাৰে তই জোৰ পে চাটতে যা আৰু তইতো মোৰ নিচিনা কুকুৰি কণা নহয় কুকুৰি কণা কুকুৰি কণা হ'লে বাৰু এন্ধাৰ বস্তুবোৰ কেনে দেখা পায় কিনো উল্টা পাল্টা কথাবিলাক সুধি আছা ৰবা এইবোৰ জানিবলগীয়া কথা সাধাৰণ জ্ঞান কোৱাচোন বাৰু তুমি এন্ধাৰতে নেদেখা যদি মই লাইট লগাই দিনৰ নিচিনা পোহৰ কৰি দিওঁ তেতিয়া বাৰু দেখিবা দেখা পাম তো আৰু এটা কথা দেই কি
এন্ধাৰটো আমি উলিয়াই দেখোঁ, তুমি উলিয়াই দেখা। ৱাহ, তেনেহ'লে আমি সকলোবোৰ কুকুৰ কৰা নেকি বাৰু? হেই, আপুনি কি কথাগিলাক কৈ আছে ৱাই? যাব দিছোঁ যাক। ৰ'ব, মই কুকুৰী কৰা মানুহৰ পৰিৱৰ্তন বিচাৰি কথাবোৰ সুধিছোঁ। পৰিৱৰ্তন লাগিব নহয়। সিগিলা পাৰ দেখ, চাহ একাপ বনাং মই, সেইকাপ খাক আৰু যাক। আমাক এইগিলা পৰিৱৰ্তন চৰিৱৰ্তন নালাগে। পিছে বোৱাৰী লাল চাহ নে গাখীৰ চাহ? গাখীৰ চাহ। গৰু গাখীৰ নে মহৰ গাখীৰ? মহৰ গাখীৰ। বুঢ়ি মনে চেঙেলীয়া মই? হুই চেঙেলী আৰু বুঢ়া কি কথা আছে, গাখীৰ গাখীৰ এ? গাখীৰটো পনীয়া নে কেহা বাৰু? হুই আজিকালি কাৰা গাখীৰ ক'ত পাবি, পানী এ খাব লাগব। মুঠতে সেইগিলা বাদ দিয়ক, এতিয়া মই চাহ কৰং খাই পেলাই যাই থাকিব। এ বুজিছানে, আগতে মই লাল চাহে খাইছিলোঁ, এতিয়া মানে সময়ৰ লগত পৰিৱৰ্তন হ'লোঁ। এ জীৱনত পৰিৱৰ্তন লাগেতো, হয় না? হয়, এইখন চাহ খাবি আৰু যাবি, খুৰি নাই ভে খেনিহীন কোঠা দেচন। কিবা বুজি পালি না? নাই পোহা। আমি বেলেগ কি কৈছোঁ যে ক'ত পাবি তোৰ মূৰাটো? এইটো বুজি পাইছোঁ। মই গম পাইছো, কাজিৰঙাতে বানপানী হৈছেনে, তাত থকা হাতী বাঘ ভানুকবিলাক থাকে, আমাৰ ঘৰত কোনো নাহে ন? আমি এতিয়া ক'ত থাকিম, কি কৰিম? গাধ, তোমাৰ এইবিলাকৰ বাদে বেলেগ চিন্তা কৰিবলৈ ঘিউ নাই নি হা? চিৰদিন থাকিবি, কিন্তু তোৰ চাকৰিটো? মই বুজি পাই গলো, তই তাৰমানে প্ৰমোচন লৈ আহিছ আৰু আমাৰ ইয়াতেই জইন কৰিবি। চিৰদিনৰ কাৰণে প্ৰমোচন লৈছো আৰু ক'তো জইন নকৰো, ঘৰতে বহি বহি তোৰ মুখখন চাই থাকিম। মানে দাদা, তোৰ কি হৈছে ভালদৰে বুজাই কচোন। কিয়ে ব্যৱহাৰ নহয় আলু, কি চাই আছা? ৱা, তোমালোকে মোৰ ফালে জুমি জুমি কি চাই আছা? ইছৰাম গোবিন্দ ভোলানাথ, মুখেই লাগিব নেকি? যেনেকৈ চাইছে মোৰ মুখ লাগিয়াই যাব, বুইছা নাই? দেখা ধুনীয়া যে। ঐ খাপলা, আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অতুল অটো, Mega News, Tatsu, Redigo, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivelso, Kismis Peletalo, Good Night Neem Coil, Neem Underto, Machar Bahar, Poktihari Aru Pusta Korirar Babe, Iuruin Nutri-Grain, Himalaya Moisturizing Aloe Vera Face Wash, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Super Vesmol 33 Case Kala, Surakshit Kale Mere Bal, Vesmol Ne Kia Kamal. 22 আগষ্টৰ পৰা ৰঙত উপভোগ কৰক দুখনকৈ নতুন ধাৰাবাহিক, উমল সম্বন্ধৰ এক আত্মিক বন্ধন, পিতা পুত্ৰ, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত। এগৰাকী সহজ সৰল নাৰীৰ এক অসাধাৰণ কাহিনীৰে আবেলিৰ ৰামধেনু, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। তোমাৰ এইবিলাকৰ বাদে বেলেগ চিন্তা কৰিবলৈ ঘিউ নাই নি হা? তই মুখ মুখ একে মুখ জঠা মুখ, কি কনে উত্তাত? দৰা মুখ মানে কেনো? মুখ মানে তোমাৰ মাল নাই মানে ঘিউ নাই, ভাবিবলৈ পা অকণমান ঘিউ তোমাৰ নাই, তেনেহ'লে কিয় নাই তে উত্তাত? মানুহ মানুহ ওলাইছে। অঁ গম পানো, তাৰমানে পকনা মানুহ নাই তে। অ' তাত আপোনাক কামুৰিছে নেকি বাৰু? চুপ, আমাৰ নিচিনাই মানুহ, কিন্তু একে একে ভৰি, একে একে হাত, একে একে নাক, একে একে চকু, একে একে কাণ, কিন্তু খালি মুস্কিলাহে নাই, আৰু কাপোৰবিলাকো পিন্ধা ধনবিলাক বেলেগ, আৰু তোৰ কথা কোৱা ষ্টাইলবিলাকো বেলেগ। অ' তাত ক'তো নাই তে, কাৰ নিচিনা দেখিব বাৰু? সেও বুবক বুবক, খাপলা কাইদেউ ঘৰত আকৌ, খাপলা কাইদেউ নিচিনা একে একে মানুহ, এতিয়া খাপলা কাইদেউহঁতৰ ঘৰত একেবাৰে হোৱা দোৱা লাগি আছে। অ' তাত আপুনি মানুহটোক নৃত্য কৰি দেখিছেনে?
মো হেকন হু ভাগ্য হওয়া নাই শুনিছোহে ও আপনি নেদেখুতে ইমান ভয় খাইছে দেখি নতুন একেবারে আপনি বেহুতে হয়ে থাকি ওয়ান জিরো এইটত একে গুৱাহাটী নিব লাগবে আপনি হব এতিয়া ধা পাত মেলিব নালাগে জেষ্ঠ খাম খামুই সিটোৱে খাওঁতকে গা পা ধুই ভাতকেইটামান খাই পেলাই মানুহটোক চাব যাব লাগিব অ ঠিক কথা কথা খামক খামক এখন কাৰ চাইকেল এখন কাৰ তোমাৰ এটা দাওঁতে দিম দিয়ক অ দে আ লৈ আহ চাইকেলখন লৈ আহ অ নিতু ইমান খৰখেদা কেনে ক'ত যা ইয়ে খাপলা ভিনীয়েটোৰ ঘৰত যাওঁ অ যা যা ও ডাঙৰ ভাই খাপলা ভিনীয়েটোৰ ঘটনাটো গম পাইছে না কি ঘটনা খাপলা ভিনীৰ বোলে কিবা হৈছে গামছা আৰি বোলে পেন পিন্ধি আৰু কথা কোৱাৰ মুচন গিলাকো বেলেগ খোজকাঢ়া মুচন গিলাকো বেলেগ বোলে মই কিন্তু নিজে দেখা নাই বেলেগৰ মুখৰ পৰাহে শুনছো হয় নেকি কি কলা খাপলা খাই তাকেতো কি হৈছে কি নহৈছে তাকে খবৰ ল'ব যাবা আছো মই মোৰ যদি গণ্ডগোল নহয় কেতিয়াওতো এনে মানুহ নকৰি কিবা হৈছে বা ওই চালু তাৰ অ চব মানুহৰে নহয় সেইটোৱে সন্দেহ হৈছে পাগলাই হ'ল নেকি খাপলা বিনি কেতিয়াৰ পৰা হৈছে নো সেনেকুৱা কেইটাৰ পৰা হৈছে এইগিলাখান নাজানো খাপলা বিনিক বোলে মোৰ লগৰ ছোৱালী কেইটা মানে লগ পাইছিল সেনেহে মোক কলা সেইকাৰণে মই খবৰ ল'ব যাবা আছো ভন্টি ও ভন্টি ভন্টি ও ও দাদা তই আহিলি ইমান দিনৰ মূৰত ও দাদা এই ঘৰটোত সদায় অকলে অকলে থাকি তোলৈ বৰ মনত পৰি থাকে জান তই নহ'লে এই ঘৰখন বৰ খালী খালী লাগে ও আজিৰ পৰা এই ঘৰখন আৰু কেতিয়াও খালী খালী নালাগে মই একেবাৰে চিৰদিন ইয়াতে থাকিম বুলি আহিছোঁ মানে দাদা চিৰদিন থাকিবি কিন্তু তোৰ চাকৰিটো অ মই বুজি পাই গ'লো তই তাৰমানে প্ৰমোচন লৈ আহিছ আৰু আমাৰ ইয়াতেই জইন কৰিবি চিৰদিনৰ কাৰণে প্ৰমোচন লৈছোঁ আৰু ক'তো জইন নকৰোঁ ঘৰতে বহি বহি তোৰ মুখখন চাই থাকিম মানে দাদা তোৰ কি হৈছে ভালদৰে বুজাই কচোন বুজাই ক'বলৈ কি আছে চাকৰিটো গ'ল কি তোৰ চাকৰিটো গ'ল অ দাদা কেনেকৈ গ'ল চাকৰিটো মালিকৰ গেটৰ সন্মুখত ডিউটি দি আছিলোঁ আৰু সিদিনাখন ৰাতি মালিকক দুজন মানুহে লগ ধৰিব আহিলে মই ভাবিলোঁ সেই দুজন চুৰ নেকি চুৰ বুলি ভাবি খুব পিটিলোঁ আৰু সিহঁত দুটাৰ পৰা পইচাও খুজিছিলোঁ আৰু সেই কথাটো মালিকে গম পাই মোক পোচ এটাত বান্ধি এনেকৈ কোবালে আৰু মালিকে চাকৰিৰ পৰা গতা মাৰি উলিয়াই দিলে তোমাৰ ঘৰত কাই কাই আছেনো আছে আমাৰ ফেমিলি বেকগ্ৰাউণ্ড বেলেগ আমাৰ এছ পি আছে বোমাইদেউ হাকিম আছে এই আমাৰ পেহালত সি ডাঙৰ মস্ত অফিচাৰ আমাৰ ফেমিলিৰ বেকগ্ৰাউণ্ড তুমি নাজানা মই এলা পেচা মানুহ নহয় নহয় কিয়ে ব্যৱহাৰ নহয় আলু কি চাই আছা ৱা তোমালোকে মোৰ ফালে জুমি জুমি কি চাই আছা ইছৰাম গোবিন্দ ভোলানাথ মুখেই লাগিব নেকি যেনেকৈ চাইছে মোৰ মুখ লাগিয়েই যাব পইচা নাই দেখা ধুনীয়া যে ৱা আপুনি সঁচাই এনেকুৱা নেকি দেখাত আপোনালোকৰ উজনিৰ ফালে নেকি বাৰু অকল মোৰে নহয় কোৱাইদেউ ইয়াক হওঁ উজনিতে ইয়াত থকাহে থাকে থকা মানে আগতে আছিলো এতিয়া নহয় ইছৰাম গোবিন্দ ভোলানাথ ভালেই হ'ল মই মিতিৰৰ মানুহকেই পালোঁ ৱা মই আকৌ আপোনাৰ কোনফালৰ মিতিৰৰ মানুহ হ'লোঁ নহয় মোৰো ঘৰ উজনিত যে সেইবাবেহে ক'লোঁ অঁ অ' দাদাইদেউ আপোনাৰ উজনিত ক'ত ঘৰ ভাও
উজনি উজনিতে উজে যাই থাকলে পায় ৰবা ৰবা মোৰ ঘৰ উজনি শিৱসাগৰ গড়গাঁৱত মোৰ ঘৰ আমাৰ ঘৰ পালক দূৰ হব কিন্তু এটা কথা কোৱাই দিওঁ কি বাৰু এইবাহে কিন্তু সেই আপোনাৰ নিচিনা একে একে দেখা মানুহ দেখিলো বকুৰ মানুহ চিনা নাই জানা নাই কোনোবা এটা মানুহ আহিবলৈ সেই খাপলাৰ ঘৰ সোমাইছে হা ময়ো শুনছো ৰবকে এ মানুহটো বোলে নাংমান বেলেগ ধৰণৰ এ আপাৰ আছামৰ মানুহ বোলে এ জোৰে নহওক ৰবা কিন্তু ঘটনা হৈছে কি এ মানুহটো বোলে কিবা সেই খাপলাৰ নিচিনা একেবাৰে হুব হোৱাকে হা খাপলাৰ ফটোষ্টেট কপি আন পাই বোলে নাচাবি চকুলে মাটিত পেলাও কেলে এলে ৰবা ৰবা মোৰ ঘৰ উজনি শিৱসাগৰ গড়গাঁৱত মোৰ ঘৰ গড়গাঁৱনি আমাৰ ঘৰ পালক দূৰ হব কিন্তু এটা কথা কোৱাই দিওঁ কি বাৰু এইবাহে কিন্তু সেই আপোনাৰ নিচিনা একে একে দেখা মানুহ দেখিলো কি কৰিবা এই একে একে দেখাৰ কাৰণে ইমান বেমাৰ দালিত পৰিলো মই বৰ বিপদত পৰিছো জানানে বিপদত মা কদালখানৰ নালটো গতাই বুঢ়া মানুহৰ দাঠান কলং জলং হৈছে আপাতটো এগলাখান খবান নাই জুলুম হৈ মৰিব লাগিব মই অ ৰা মোৰ বাহা অ এটা কথা শুনছো না তুমি কি কথা দক অ কোৰ মানুহ চিনা নাই জানা নাই কোনোবা এটা মানুহ আহিবলৈ সেই খাপলাৰ ঘৰ সোমাইছে হা অ ময়ো শুনছো ৰবকে এ মানুহটো গ'লে নাংমান বেলেগ ধৰণৰ এ আপাৰ আছামৰ মানুহ বোলে এ জোৰে নহওক ৰবা কিন্তু ঘটনা হৈছে কি এ মানুহটো বোলে কিবা সেই খাপলাৰ নিচিনা একেবাৰে হুব হোৱাকে হা খাপলাৰ ফটোষ্টেট কপি আন পাই বোলে মই হলি একবাৰ মানুহ চাবা ৰঙিলিহঁতৰ ঘৰক যামেই কিয় অ সেই কিবা পৃথিৱীৰ আচৰিত বস্তুবিলাকৰ ভিতৰত এটা না চিৰিয়াখানাৰ জন্তু হা তুমি যি তাক চাবাক গেলি যাবা এ নহয় হে আগে শুনছিলো হে একে একে মানুহ থাকা বুলি এথান চাৱাৰ ভাগ্য মিলছি চাই আহিলিনো কি হয় অ ৰামৰ বাহা তুমিও কিবা মাজে মাজে সেই ছয় সাত বছৰীয়া ল'ৰা ছোৱালীৰ দৰে আচৰণ কৰা হা অ এইটোও কিবা চাবা লগা বস্তু অ মোৰ মতে এটা চাবা লগা বস্তুৱে সেইকাৰণে মই যে যাম সেইটো খাটাং এ হ'ব খাটাং কৰিব নালাগে দে যাবা দে তব মনস্কামনা পূৰ্ণ ভৱ দেৱী তথাস্তু বুজিছ হেপা তই যিটো কাম কৰিলি বহুত নিজ আৰু বহুত লাজ লগা কাম কৰিলি বুজিছনে এজনী ছোৱালী মানুহৰ জীৱনটো ধ্বংস কৰিলি এখন সংসাৰ নাই ভাঙিলি জানো তই কি কৰিবি হে কাকা আবেগত তাৰণাত কৰি পেলালো ভগৱানে হে জানে ইয়াৰ পৰিণতি কি হ'ব ধৰি লোৱা উদাহৰণস্বৰূপে তোৰ বাইদেউক ধুনীয়া ইঞ্জিনিয়াৰ নহ'লে ডক্টৰ নহ'লে অফিচাৰ এজনৰ লগত বিয়া বাৰু ঠিক হৈ গ'ল এনেতে বেলেগ ল'ৰা এজনে বিয়াখন ভাঙি পেলালে তেতিয়া তোৰ কেনেকুৱা লাগিব বেয়া লাগিব অকল তোৰেই নহয় বায়েৰে ভিনীয়েৰে সকলোৰে দুখ লাগিব এতিয়া চেনীহঁতৰ ঘৰখনৰ কি অৱস্থা হৈছে তই বুজি পাইছনে ইমান ডাঙৰ কাণ্ড এটা কৰিব নালাগিছিল গাঁওখনত বুজিছনে মই মোৰ ভুলটো স্বীকাৰ কৰিছোঁ কাকা কিন্তু মই যি তাক বহুত ভাল পাওঁ তাই মোক এৰি বেলেগ উত্তাতে বেয়া হৈ যোৱাটো মই একদম সহ্য কৰিব পৰা নাছিলো হে শুনছেনে আমাৰ তেওঁ নাই নহয় সেইকাৰণে চাহকাপ ময়ে বনাই আনছো বৰ সোৱাদ হৈছে বুজিছনে বৰ ভাল হৈছে বাৰু হাপা তই যেনেকৈ ভাল পাইছ সেই ভালপোৱাটো সঁচা প্ৰেম বুলি নকয় বুজিছনে প্ৰেম মানে হ'ল ত্যাগ বুজিছ তই যদি চেনী সুখৰ বাবে ত্যাগ কৰিলি হয় তেতিয়া তই আজি সকলোৰে আগত বহুত উচ্চ খাপত থাকিলিহেঁতেন বাৰু কাকা তাৰ সুখৰ কাৰণে মই এগিলা ত্যাগ কৰিলোৱেই মই যি দুখৰ সাগাৰত কাটৰি পেলাই তিল তিলকৈ জ্বলি মৰিলোঁ তেতিয়াই কি যে অকৰা নিচিনা কথাবোৰ ক এতিয়া তোৰ কি লাভ হ'ল বাৰু কচোন আনৰ সংসাৰ এখন ধ্বংস কৰি আনৰ মনত দুখ দি আৰু তই নিজে দুখত পৰি থাকিলি এইবোৰ কথা বুজি পালিহে কাকাহি তাকেইতো ঐ তহঁতৰ সেইটোৱে ভুল বুজিছ প্ৰেমত লাভ লোকচান বিচাৰিব নাপায় কেৱল অনুভৱ কৰ বুজিছ আই এম চৰি কাকা নেক্সট টাইম আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ আপুনি তোৰ পৰাই মই বহুত কথাই শিকিলোঁ আজি শিকিলো এই কাকাৰ পৰা বহুত কথা শিকিলো সেইটোৱে আমি কোৱা কথাবোৰ বিফলে নাযায় বুজিছ ভালদৰে মনত ৰাখিবি জানা না তেতিয়া কোনেও বিপদত নপৰে তই বিপদত নপৰ Thank you.
চাবি সুকুলে মাটিত পেলাও কেলে এলে মোক বাৰ আপোনালোকে ৰাতিটো কল থাকিব দিব ৰাতি থাকবা তাকে কাই থাকবা দিছি পাগলা হৈছা নাকি ও তাৰ মানে আপুনি ইমান সময় যাওয়াই নাই যোৱা নাই যাক যাক সোনকালে ঘৰপে যাক কেনেকে যাম মই আপোনালোকক কাবহ কৰিছো মোক ৰাতিটো যেনে তেনে ইয়াত থাকিব দিয়ক চচুনি ফিলে মেম চাহ হেই কি হলে মরণ নহা থাকবা দিবি নাকি পিছে তই কিমান জোর করছে দেখছা না সর হব পারে মানুষ একে দেখা দেখা বলে একে নহয় নহয় মুন্ডু তো একে হবা লাগু কি বা করো ভাবিয়ে পাওয়া নাই মই কৃষ্ণ এনেকে ফুসফুসায় কি কথা পাতি আছে বাও কি যে এটু আর নতুন এটা বিজেল আহি পালা নহয় হই কিস্তি থাকিবা দিলিও রাতি দরজা বাহিরপে তালা মারি থম সর করবা খুঁজিলিও রাতি ওলাই যাবা নরেহি ঠিক আছে হেনকে করবি শোনা কিবা সিদ্ধান্ত ললে নে অ থাকিবা খুঁজিছে যেতিয়া থাক কিন্তু আজি ৰাতিটো হে কালি ৰাতিপুৱা কিন্তু গুচি যাব লাগিব ইমান কিয় চিন্তা কৰে যাম যাম কুকুৰাই ডাক দিয়াৰ আগতেই যাম নহয় পিছে হেৰি নহয় বোৱাৰী কিনো জেগাটো কোন ফালে পিছফালে পিছফালে যা পিছফালে যা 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 তুলি যা গোবিন্দ ভুলা না মই শুনছো কিন্তু মোৰ বিশ্বাস হোৱা নাই এই দুটাতে কি ঘামচি ভাঙা ভাঙি কৰি আৰাম কৰি আছা হা সাত দিন গৰখানৰ তাঁতখানতে গোটাই আঠিয়া কলঘোপা খাই শেষ কৰিলাক এই ধূপ কম দামী কল কাৰণে বাচিলাক আৰু তোৰ কি বিশ্বাস হোৱা নাই খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অতুল অটো ড্ৰেগন নিউজ টাটছু ক্ৰেডিকো আইডিয়া 4G প্ৰেষ্টিজ প্ৰেচাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ৱিভেল চো কিচমিচ পেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ টো মচ্চৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল।